নমস্কাৰ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' আপোনালোকৰ ভি কে এন আৰ এল জি এন এম নাৰ্ছিং আৰু আই অ' চি এল ডিগবৈ বি এছ চি নাৰ্ছিং এণ্ট্ৰেন্স দুহেজাৰ বাইছ বৰ্ষত আগন্তুক দিনত অনুষ্ঠিত হ'বলগীয়া যিবোৰ এক্সাম আছে আপোনালোকৰ তাৰে ৰিলেটেড ৰিজনিঙৰ আপোনালোকৰ যিহেতু চিলেবাছসমূহত চিলেবাছত আছে ৰিজনিঙৰ কুৱেশ্যন আহিব যিহেতু আৰু ভি কে এন আৰ এলৰ আপোনালোকৰ জিকেও চাব লাগিব স্বামী বিবেকানন্দৰ ৰিলেটেড যিকেই কুৱেশ্যন ত' মই সেইখিনি আপোনালোকক চেনেলটোত আপডেট দি থাকিম তো আপোনালোকে চেনেলটোত যদি প্ৰথমবাৰ ভিজিট কৰিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ৰাখিবলৈ নাপাৰিব আৰু আপোনালোকে বি এছ চি নাৰ্ছিংখিনিও আপোনালোকে এই চেনেলটো চাব পাৰে যোৱা বৰ্ষৰ আপোনালোকৰ এনচাৰ কিসমূহ অথবা মেমৰি বেজ কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ দুহেজাৰ একৈছ চনৰ আপোনালোকে চাব পাৰে ত' ৰিজনিঙৰ আজি কুৱেশ্যন কেইটামান ডিছকাছ কৰিম বেছিকেইটা ডিচকাছ নকৰোঁ পাঁচশটামান ডিছকাছ কৰিম এইকেইটা আপোনালোকৰ এইকেইটা টাইপৰ এটা হ'লেও আপোনালোকৰ কমন পৰিব ত' বন্ধু বান্ধৱীসকল আগবাঢ়িছোঁ স্কিপ নকৰাকৈ সকলোবোৰ চাবলৈ চেষ্টা কৰক ত' ফাৰ্ষ্ট কুৱেশ্যন দিয়া আছে ইন ইচ অফ দি ফ'ল'য়িং কুৱেশ্যনছ ওৱান টাৰ্ম ইন দি নাম্বাৰ চিৰিজ ইজ ৰং ফাইন আউট দি ৰং ৰং টাৰ্ম ত' আপোনালোকক ইয়াতে কৈছে কি তো এটা চিৰিজ দিয়া হৈছে তো আপোনালোকে দেখা পাইছে ছিৰিজটো এইকেইটাত ওৱান নাইণ্টি ছিক্স ওৱান ছিক্সটি নাইন ওৱান ফৰ্টি ফ'ৰ ওৱান টুৱেণ্টি ওৱান আৰু ওৱান জিৰ' ওৱানৰ এটা নাম্বাৰ চিৰিজ দিয়া হৈছে তাতে এটা ৰং আছে ৰং টাৰ্ম আছে যিহেতু এটা সংখ্যা ভুল আছে কোনটো ভুল হয় সেইটো আপোনালোকে বাছি উলিয়াব লাগিছে তো কেনেকৈ কৰিব তো আপোনালোকে ইয়াতে লক্ষ্য কৰিলে দেখা পাব ত' প্ৰথম নাম্বাৰটো কিমান দিয়া আছে ওৱান নাইণ্টি ছিক্স ওৱান নাইণ্টি ছিক্স আপোনালোকে অলপ লক্ষ্য কৰক ওৱান নাইণ্টি ছিক্সটো গম নাপায় যদি আপোনালোকে ছেকেণ্ডটো টাৰ্ম চাওক ওৱান ছিক্সটি নাইন ওৱান ছিক্সটি নাইন বা ওৱান ফৰ্টি ফ'ৰ ওৱান টুৱেণ্টি ওৱান কিবা এটা আপোনালোকে লক্ষ্য কৰিব পাৰিছে নিশ্চয় ওৱান নাইণ্টি ছিক্সটো হৈছে আপোনালোকৰ চৈধ্যৰ স্কোৱাৰ চৈধ্যক যদি স্কোৱাৰ কৰে তেন্তে ওৱান নাইণ্টি ছিক্স পাব ত' এইটো আপোনালোকৰ স্কোৱাৰ কৰিছে আৰু এনচাৰটো পাইছে ত' তেৰৰ স্কোৱাৰ কিমান হ'ব তেৰৰ স্কোৱাৰ হ'ব ওৱান ছিক্সটি নাইন ত' এইটো ছিৰিজত গৈছে যিহেতু তাৰপিছত বাৰৰ স্কোৱাৰ কিমান হ'ব বাৰৰ স্কোৱাৰ ওৱান ফ'ৰ্টি ফ'ৰ নেক্সটত এঘাৰৰ স্কোৱাৰ হ'ব আপোনালোকৰ এশ একৈছ আৰু দহৰ যদি স্কোৱাৰ হয় তেন্তে আপোনালোকৰ কিমান হ'ব হাণ্ড্ৰেড হ'ব লাগিছিলে কিন্তু আপোনালোকৰ ইয়াতে হাণ্ড্ৰেড নাই এশ এক দিয়া আছে সেইটোৱে আপোনালোকৰ ৰং টাৰ্ম হৈ যাব ত' অপশ্যন এশ এক কোনটোত আছে অপশ্যন এ ইজ কাৰেক্ট ত' নিশ্চয় বুজি পাইছে আপোনালোকে তো কেনেধৰণে আমি চিৰিজটো কৰিছোঁ ত' বুজি পোৱা নাই যদি আকৌ ৰিভাৰ্চ কৰি আপোনালোকে ভিডিঅ'টো চাব পাৰে নিশ্চয় বুজি পাব ত' নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন দিয়া আছে ফাইন দি মিচিং নাম্বাৰ তো ইয়াতে এটা মিচিং নাম্বাৰ দিয়া আছে মানে আপোনালোকৰ প্ৰশ্নবোধক চিনটো দেখা পাইছে নিশ্চয় চাৰ্কুলৰ ভিতৰত আছে ত' এই নাম্বাৰটো আপোনালোকক উলিয়াবলৈ দিছে ত' আপোনালোকৰ এক্সামত এই ধৰণৰ টাইপৰ বা টিভুজ আকাৰৰ আপোনালোকৰ টিভুজৰ যেনেকুৱা এনেকৈ ছাইডত দিয়া থাকিব নাম্বাৰ দিয়া থাকিব কিছুমান এইট ছিক্স ফাইভ এইকেইটা নাম্বাৰ এনে দিয়া থাকিব তো এই ধৰণৰ আহিব পাৰে ত' এইটো টাইপৰো আহিব পাৰে সেইটো চাব আপোনালোকে ত' এই ধৰণৰ আহিলে নিশ্চয় পাৰিব সহজভাৱে শিকাই দিবলৈ চেষ্টা কৰিম ত' ট্ৰিকটো কি কি ধৰণে আপোনালোকে ইউজ কৰিব আপোনালোকৰ নিজৰ কথা ইয়াতে আপোনালোকৰ কোনটো ট্ৰিকত গৈছে সেইটো আপোনালোকে ধৰিব পাৰিলে সকলোবোৰ আপোনালোকে কমপ্লিট কৰি এনচাৰটো উলিয়াব পাৰিব তো ইয়াতে চাওক তো প্ৰথমে কি কৰিছে মানে এই ছাইডৰ কেইটা আপোনালোকৰ প্লাছ কৰি বা পূৰণ কৰি বা মাইনাছ কৰি আপোনালোকে এই মাজৰ সংখ্যাটো উলিয়াব লাগিব তো মাজৰ সংখ্যাটো উলিয়াইছে কেনেকৈ আপোনালোকক দেখুৱাইছোঁ চাব দুই প্ৰথম এই দুইটো কৈছোঁ দুই স্কোৱাৰ প্লাছ আকৌ এইটো দুইটো স্কোৱাৰ প্লাছ এইটো চাৰি স্কোৱাৰ চাৰি স্কোৱাৰ প্লাছ তিনি স্কোৱাৰ ত' গোটেইকেইটা স্কোৱাৰ কৰি আমি কিমান পালোঁ দুই স্কোৱাৰ কৰি আমি চাৰি প্লাছ দুই স্কোৱাৰ কৰি আমি চাৰি প্লাছ চাৰি স্কোৱাৰ কৰিলে আমি ষোল্ল প্লাছ তিনি স্কোৱাৰ কৰিলে ন ত' আপোনালোকে ইয়াতে কৰিব প্লাছ কৰি দিয়ক কিমান পাব ন চাৰি তেৰ তেৰ বিশে তেত্ৰিছ ত' তেত্ৰিছ মাজৰ সংখ্যাটো পাই পাই গৈছে নেক্সটটো কৰি চাওক সেইধৰণে ওলাইছে নাইবা তো চাব পাৰে নেক্সট থ্ৰী স্কোৱাৰ কৰক থ্ৰী স্কোৱাৰ কৰিলে আপোনালোকে কিমান পাব নাইন আৰু টুৰ স্কোৱাৰ কৰিলে আপোনালোকে কিমান পাব ফ'ৰ নেক্সট আপোনালোকৰ ফাইভৰ স্কোৱাৰ কৰিলে আপোনালোকে কিমান পাব টুৱেণ্টি ফাইভ প্লাছ ফ'ৰৰ স্কোৱাৰ কৰিলে আপোনালোকে কিমান পাব ফ'ৰৰ স্কোৱাৰ কৰিলে আপোনালোকে ছিক্সটিন তো গোটেইকেইটা ট'টেল কৰি দিয়ক তো আপোনালোকৰ এন্সাৰ ওলাই যাব তো গোটেইকেইটা ট'টেল কৰি দিয়াৰ পিছত প্লাছ কৰি চাব গোটেইকেইটা ওলাই নোলায় তো গোটেইকেইটা প্লাছ কৰি দিয়ক ত' পঁচিছ প্লাছ ন ষোল্ল পঁচিছ পঞ্চাছ হ'ল আৰু চাৰি ফিফটি ফ'ৰ মাজতো ওলাই গৈছে যিহেতু এইটো ট্ৰিকত আপোনালোকক খাটিছে ত' নেক্সটটো যোনটো উলিয়াব লৈছে সেইটো উলিয়াম আমি যিহেতু এতিয়া তো আপোনালোকে ছিক্সৰ স্কোৱাৰ কৰক ছিক্সৰ স্কোৱাৰ ডাইৰেক্ট পাতিছোঁ আমি আমি যিহেতু ৰোলটো গম পালোঁ স্কোৱাৰ কৰিছে ত' আমি স্কোৱাৰটো দেখুৱাই নাথাকোঁ ডাইৰেক্ট পাতিম ছিক্সৰ স্কোৱাৰ কিমান থাৰ্টি ছিক্স প্লাছ ফাইভৰ স্কোৱাৰ টুৱেণ্টি ফাইভ প্লাছ ফ'ৰ স্কোৱাৰ ছিক্সটিন প্লাছ থ্ৰী স্কোৱাৰ কিমান থ্ৰী স্কোৱাৰ আপোনালোকৰ থ্ৰী স্কোৱাৰ হ'ব নাইন ত' গোটেইকেইটা প্লাছ কৰক প্লাছ কৰি কিমান পালে আপোনালোকৰ এন্সাৰটো দিবলৈ চেষ্টা কৰক প্ৰথমে ত' এইটো আপোনালোকে ইমান হিচাপ কৰি থকাৰ দৰকাৰ নাই ডাইৰেক্ট মুখতে ওলাই যাব ত' ছয়ত্ৰিছ আছে তাৰপিছত আপোনালোকৰ ঊনৈছে ষোল্ল পঁচিছ পঁচিশে পঁচিশে পঞ্চাছ পঞ্চাছে ছয়ত্ৰিছে কিমান হ'ব এইট্টি ছিক্স ত' এইটি ছিক্স কোনটোত অপশ্যন আছে অপশ্যন বিত আছে কাৰেক্ট এন্সাৰ তো কেনেকৈ উলিয়ালোঁ আপোনালোকে গম পালে ট্ৰিকটো গোটেইকেইটা স্কোৱাৰ কৰি প্লাছ কৰি দিছে আৰু মাজতো ওলাই গৈছে যিহেতু নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন নাম্বাৰ থ্ৰী ত' নেক্সট কুৱেশ্যনত দিয়া আছে য়ং ইজ ৰিলেটেড টু অ'ল্ড ইন দি ছেইম ৱে এছ ৱাইড ইজ ৰিলেটেড টু কি হ'ব ত' আপোনালোকে ইয়াতে লক্ষ্য কৰিব য়ঙৰ বিপৰীত কি অ'ল্ড ত' অ'ল্ড বিপৰীত শব্দটো যিহেতু লিখিছে ইয়াত তেন্তে ৱাইডৰ বিপৰীতটো কি হ'ব তো সেইটো আপোনালোকে লিখিলেই আপোনালোকৰ কাৰেক্ট হৈ যাব ত' য়ঙৰ ৰিলেটেড যদি অ'ল্ড হয় তেন্তে ৱাইডৰ ৰিলেটেড হ'ব আপোনালোকৰ কাৰেক্ট এন্সাৰ অপশ্যন বি নেৰ অপশ্যন বি ইজ কাৰেক্ট নেক্সট কুৱেশ্যন চাব এই ধৰণৰ আহে আপোনালোকৰ বহুতকেইটা চাব পাৰে নেক্সটত দিয়া আছে ইফ পজ কডেড এছ আৰ এছ টি এল হাউ ইজ হিয়েৰ ৰিটাৰ্ণ ইন ডেট ক'ড ত' পণ্ডক যদি আৰ এছ টি এলেৰে ক'ড ক'ডেট কৰে তেন্তে হিয়েৰক কিহেৰে ক'ড কৰিব তো পণ্ডটো আপোনালোকে কেনে পাইছে সেইটো আপোনালোকে প্ৰথমে পনটো কেনেকৈ আৰ এছ টি এল পাইছে সেইটো প্ৰথমে জানি লওক তাৰপিছত হিয়েৰটো আপোনালোকে নিজে উলিয়াব পাৰিব তো পিৰ পৰা আপোনালোকে প্লাছ আৰ পাবলৈ এইধৰণে চাই ল'ব যদিহে আপোনালোকৰ নাম্বাৰ নাথাকে তেতিয়া আপোনালোকৰ কোনো প্লেচ ভেলিউৰ কথা নাহে যদিহে নাম্বাৰ আহে নাম্বাৰ থাকে তে তেতিয়া আপোনালোকৰ প্লেচ ভেলিউসমূহৰ মানকেইটা জানিব লাগে যিহেতু ত' ইয়াতে আমি ডাইৰেক্ট গম পাইছোঁ যে পিৰ পিছত আপোনালোকৰ আৰটো কিমান নম্বৰত আছে প্লাছ টু কৰিলে আপোনালোকৰ পাই যাব পি কিউ আৰ প্লাছ টু কৰিলে হৈ যাব অ'ৰ পিছত এছ কেনেকৈ পাইছে প্লাছ ফ'ৰ কৰি তো সেইধৰণে কৰি গৈছে পি কিউ আৰ এছ প্লাছ ফ'ৰ কৈছে এনৰ পিছত টি কেনেকৈ পাইছে অ' প্লাছ ছিক্স কৈছে অ' পি কিউ আৰ এছ টি প্লাছ ছিক্স কৈছে আৰু ডিৰ পিছত এল কেনেকৈ পাইছে প্লাছ এইট কৰিছে ত' প্ৰতিটোতে আমি দুই দুঘৰ দুঘৰ বঢ়াই দিছোঁ যিহেতু টুৰ পৰা ফ'ৰ হ'ল ফ'ৰৰ পৰা ছিক্স ছিক্সৰ পৰা এইট দুঘৰ দুঘৰ বাঢ়ি গৈছে যিহেতু ডিৰ পিছত এল কেনেকৈ পাইছে আঠঘৰ বাঢ়িছে ত' ই এফ জি এইচআই জে কে এল আঠঘৰ বাঢ়িছে যিহেতু ত' হিয়েৰৰ পিছত আপোনালোকৰ দুঘৰ বঢ়াই দিয়ক দুঘৰ বঢ়াই দিয়ক আই জে জে হ'ব জে লগা দুটা আছে বাকীকেইটা অপশ্যন এলিমিনেশ্যন কৰি দিব আপোনালোকৰ এ আৰু বি কেঞ্চেল হৈ গ'ল তাৰপিছত আমাৰ ই পিছত আপোনালোকে প্লাছ ফ'ৰ কৰিব এফ জি এইচ আই আই হ'ব যিহেতু ত' আই লগা অপশ্যন চিটোতে আছে কাৰেক্ট এন্সাৰ ডিটো কেঞ্চেল হৈ গ'ল ত' বাকীকেইটা উলিয়াই থকাৰ কোনো কথাই নাই দুটা ওলাই গ'লে আপোনালোকৰ এন্সাৰ ওলাই যাব যিহেতু অপশ্যনত কোনো ছেইম নাই জি আই কেৱল অপশ্যন চিত আছে কাৰেক্ট এনচাৰ হ'ব সেইটোৱে অপশ্যন চি ত' নেক্সট কুৱেশ্যন ইম্পৰটেণ্ট হয় সেইটো চাব আপোনালোকে নেক্সট এটা ৱাটচৰ আপোনালোকৰ ক্লকৰ কুৱেশ্যনো আহে মিৰৰ ইমেজৰো ৰিজনিঙত কুৱেশ্যন থাকে ত' এইটো ক্লক ক্লকৰ কুৱেশ্যন হয় যিহেতু ত' ইম্পৰ্টেণ্ট হ'ব আপোনালোকে চাই ল'ব ভালকৈ পাঁচ নম্বৰ এ ৱাট ৰিড্ছ ফ'ৰ থাৰ্টি ইফ দি মিনিট মিনিট হেণ্ড পইণ্টছ ইষ্ট ইন হোৱাট ডাইৰেকশ্যন উইল দি আৱাৰ হেণ্ড পইণ্ট ত' এটা ঘড়ীত কি সময় কিমান বাঢ়িছে বুলি কৈছে চাৰে চাৰিটা বাঢ়িছে আৰু তাৰ মিনিটৰ কাটা কাটাডাল কোনফালে আছে বুলি কৈছে ইষ্টৰ ফালে অথবা পূবৰ ফালে আছে বুলি কৈছে তো আপোনালোকৰ চিত্ৰৰ সহায়ৰ যোগে চিত্ৰৰ যোগেদিও আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ এইটো চিত্ৰ আপোনালোকে চাব পাৰে ইষ্ট ৱেষ্টটো আপোনালোকৰ চাই ইষ্ট দিয়া আছে এই তলৰ ফালে আৰু ৱেষ্ট ওপৰৰ ফালে চাউথ এইফালে আৰু নৰ্থ এইটো চাইডে দিয়া আছে ত' মিনিটৰ কাটাডাল ইষ্টৰ ফালে আছে ইষ্ট যিহেতু এই তলৰ ফালে আছে ইষ্ট চাই মিনিটৰ কাটাডাল ইষ্টডাল এইডাল আছে তাৰ ইন ডেট ডাইৰেকশ্যন উইল দি আৱাৰ হেণ্ড পইণ্ট ত' আৱাৰ হেণ্ড পইণ্টটো কোনফালে আছে বুলি কৈছে এইটো আপোনালোকৰ ইয়াতে দেখা পাইছে ত' চিটত চালে আপোনালোকে গম পাব কোনফালে আছে ত' চাৰিটা বাজি ত্ৰিছ মিনিট হৈছে আৰু আৱাৰৰ কাটাডাল আছে চাৰি আৰু পাঁচৰ সোঁ মাজত অথবা মাজত আছে তো এতিয়া আপোনালোকে ডাইৰেকশ্যনটো গম পাইছেনে এইটো ইষ্ট হ'লে এইটো যদি নৰ্থ হয় তেন্তে ডাইৰেকশ্যনটো কোনফালে আছে আৱাৰ হেণ্ড আৰু মিনিট হেণ্ডডাল দুইডাল কোনটো ডাইৰেকশ্যনত আছে সেইটো সুধিছে যিহেতু ত' নৰ্থ ইষ্টৰ মাজতে মাজতে আছে ত' কাৰেক্ট এনচাৰো হ'ব নৰ্থ ইষ্ট অপশ্যন ডি ইজ কাৰেক্ট আশা কৰিছোঁ আপোনালোকৰ এই কুৱেশ্যনকেইটাৰ পৰা বহুতো উপকৃত হ'ব বুলি যদিহে ভাল পায় তেন্তে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু যিমান পাৰে আপোনালোকে চেনেলটিত ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব আৰু বেল আইকন দবাই ৰাখিব যাতে আগন্তক দিনত এই ধৰণৰ ভিডিঅ'সমূহ পাই থাকে প্ৰতিদিনে তো বন্ধু বান্ধৱীয়ে ক'ল নেক্সট ভিডিঅ' কি লাগে আপোনালোকে জনাবলৈ নাপাহৰিব ধন্যবাদ